শুনিছিলোঁ প্ৰেম হেনো স্বৰ্গীয় অনুভূতি, প্ৰেম ঈশ্বৰৰ দান। মানুহে কয় প্ৰেমত পৰিলে হাঁহি কান্দোন সুখ দুখ আবদাৰ অভিমান সকলোবোৰ পোৱা যায়। ময়ো তাকে ভাবিছিলোঁ, কিন্তু তোমাৰ প্ৰেমত পৰি মই কেৱল চকুলোহে টুকিলোঁ। তুমি মোক এৰি থৈ যোৱাৰ কিছুদিনৰ আগৰ কেইটামান কথা তোমাৰ বাৰু মনত আছেনে? মই যে তোমাক ভাল পাওঁ বুলি কৈ পিছে পিছে ঘূৰি ফুৰিছিলোঁ। তুমি কৈছিলা অতিৰিক্ত একো বস্তুৰে ভাল নহয়। মই লাহে লাহে তোমাক ভাল পাওঁ বুলি ক'বলৈ এৰি দিছিলোঁ। যেতিয়া নিজে নাখাই তুমি খাইছানে নাই বুলি তোমালৈ অপেক্ষা কৰি ৰৈছিলোঁ। তুমি কৈছিলা বেছি অপেক্ষা ভাল নহয়। মই লাহে লাহে অপেক্ষা কৰিবলৈ এৰি দিছিলোঁ। তুমি যেতিয়া গোটেই দিনটো ব্যস্ত আছিলা, তেতিয়া তোমাৰ পৰা অকণমান সময় বিচাৰিছিলোঁ তোমাৰ লগত কথা পাতিবৰ বাবে। তুমি কৈছিলা তোমাৰ আৰু কাম নাই, কেৱল কথা কথা কথা। লাহে লাহে মই কাম বিচাৰি লৈছিলোঁ আৰু তোমাক আমনি কৰিবলৈ বাদ দি দিছিলোঁ। এদিন যে মাজৰাতি বেয়া সপোন দেখি তোমালৈ কল কৰিছিলোঁ তুমি কেনে আছা বুলি। তুমি কৈছিলা পাগলামিৰো এটা সীমা থাকে। লাহে লাহে পাগলামিবোৰৰ এটা সীমা বান্ধি লৈছিলোঁ। দিন বাগৰি গৈছিল। এদিন এটা বিশেষ দিনত মই তোমাক সুধি পেলাইছিলোঁ, তুমি বাৰু কেতিয়াবা মোক এৰি থৈ যাবা নেকি? তুমি সেইদিনা কি কৈছিলা জানা? তুমি সেইদিনাখন কৈছিলা যে ভৱিষ্যতৰ কথা নাভাবি বৰ্তমানত জীয়াই থাকিবলৈ শিকা। ময়ো লাহে লাহে বৰ্তমানত জীয়াই থাকিবলৈ শিকি পেলাইছিলোঁ। আৰু এদিন তুমি সঁচাকৈ মোক এৰি থৈ যাব ওলাইছিলা। কিন্তু মই সেইদিনাখন তোমাক মানা কৰা নাছিলোঁ, বাধাও দিয়া নাছিলোঁ। তুমি নিজে অবাক হৈ গৈছিলা। আচলতে কি জানা, তুমি হয়তো সেইদিনা বুজিয়ে পোৱা নাছিলা যে তোমাৰ অজানিতে এই সহজ সৰল ছোৱালীজনীক তুমি বাস্তৱতা শিকাই দিছিলা। তোমাৰ কাৰণে ভাল পোৱা কেৱল এটা শব্দ আছিল, কিন্তু মোৰ কাৰণে মই কৰা প্ৰত্যেকটো সৰু সৰু কামত, মোৰ অপেক্ষাবোৰত, মোৰ অভিমানত, মোৰ আবদাৰবোৰত তোমালৈ সৰু সৰু টুকুৰা টুকুৰকৈ ভাল পোৱা সোমাই আছিল। আৰু এদিন যেতিয়া বাস্তৱতাৰ লগত তুমি পৰিচয় কৰাই দিলা, সেইদিনা নিজক ভাল পাবলৈ শিকিলোঁ, বাস্তৱ জীৱনত জীয়াই থাকিবলৈ শিকিলোঁ। তোমাৰ ওপৰত নিৰ্ভৰশীল হৈ থকা মনটো লাহে লাহে নিজৰ ওপৰত নিৰ্ভৰশীল কৰাবলৈ শিকিলোঁ। সেইকাৰণে তোমাক অশেষ ধন্যবাদ। যি কৰিলা ভালেই কৰিলা। দ্বিতীয়বাৰ হয়তো মানুহ চিনি পাবলৈ শিকাই গলা। কিন্তু তুমি ভুল নুবুজিবা, মই প্ৰতিশোধ নলওঁ আৰু মনৰ পৰা অভিশাপো নিদিওঁ। এটাই কামনা কৰিম, তুমি যাতে মোক দিয়া দুখবোৰ কোনো দিনেই ঘূৰাই নোপোৱা। যাৰেই লগত থাকা তুমি সুখত থাকা, তুমি সুখত থাকা।